हेलो गाइस, फाइनली मोर मोटो ब्लॉगिंग सेटअप आ गल। तो इतना अनबॉक्सिंग करें और आपको देखाम कि बस्तु आहिसे। तो फर्स्ट ये तो अनबॉक्सिंग करें। मैं अनबॉक्सिंग कर बहुत धुनिया के पेक कर दी से। तो एक हो गल एस डी कार्ड। मैं क्लास टेन ए वन एस डी कार्ड आनी सैन डिस्कर। तमें मैं जी एक्शन केमेरा अर्डर कर एक्शन केमेराटर क्लास सिक्सर तलर एस डी कार्ड मैंने एडजस्ट नती के मैं क्लास टेन ए वन एस डी कार्ड एन मैं आनी मैं स्पेक्स खि चाहू सैंडिस्क अल्ट्रा माइक्रो एस डी एच एस सी यू एच एस आई कार्ड और यार स्पीड तो अपना 120 एमबीएस मिनिमम स्पीड। तो मिनिमम स्पीड से 120 एमबीएस गए बहुत धुनिया स्पीड पा इतना। तो ये हो गल मोर मेमोरी कार्ड जी मैं एमेजन पर अर्डर कर। तो इतना फाइनली अनबॉक्सिंग करें मोर एक्शन कैमरा। बहुत एक्साइटेड हो तो यू मोर लाइफ फर्स्ट एक्शन कैमरा है गति के साउ अनबॉक्सिंग करी बहुत एक्साइटेड। तो इतना अनबॉक्सिंग करो। तो काउंटडाउन बिगिन 3 2 1। तो फाइनली यू हो गल मोर एक्शन कैमरा और बहुत धुनिया के पेकिंग कर दिसे एमेजने। थैंक यू एमेजन। तो यू सा मोर एक्शन कैमरा बहुत धुनिया पेकिंग आसे बहुत धुनिया पेकिंग भर दिसे। तो फर्स्ट मैं यार स्पेक्स खी पिछफाले की लिखा आसे मैं एबार पढ़ी दीसू आप लोगों को पिछफाले। इतना बेटरी दिसे 900 mAh बेटरी। तो बहुत भल बेटरी बहुत लम्बा समय लगे जाबर केमेरार माउंट केमेरा एबिलाकर विषय इतना लिखा आसे और इते आपनर क्यूआर कोड दिया आसे माने एज ए केमर एटा एप्लीकेशन आसे जेतु प्ले स्टोर पर आपुनी डाउनलोड करिले मोबाइल थ्रो दी आपुनी केमेरा तो अपरेट करिबो पारिबो। ओदिके एतु स्कैन करिबोर कारणे क्यूआर कोड एटा दिया आसे एतु और पेकिंग मोर बहुत भल लगे माने बहुत स्टैंडार्ड पेकिंग से अपना बहुत धुनिया लगे और माने भल पेकिंग। तो फाइनली एतिया आमी खुलिम एस जे 4000 वाईफाई एक्शन कैम। तो कैमरा कैमरा एस जे 4000 वाईफाई एक्शन कैम और ये एक्शन कैमरा तो अपनी 2K रिजल्यूशन लेके वीडियो रिकॉर्डिंग पड़े। वाओ बहुत धुनिया कैमेरा मोर मैं देखिए भल लगे गई। तो फाइनली आही गल मोर एक्शन कैम। वाओ तो काम ना। तो फाइनली बॉक्स टूर भर की एक्सेसरीज दिसे एबार चाह ल। तो यू हो गल कैमेरा यू एस जे कैम 4000 धुनिया एट वाटरप्रूफ केसिंग दिसे और ये केसिंग आपुनी पानी तलत आप टू 30 मीटर पानी तलत तो आपुनी रेकर्डिंग पड़ो। यू बहुत धुनिया बस्तु है यू एस जे कैम 4000। तो कैमेरा तो पिछत बारो साम गति के एक्सेसरीज खि चाह ल। तो एक्सेसरीज खि चाह ल कि दिसे। तो इते एफाले दिसे अपना फर्स्ट इते आसे एडल चार्जिंग केबल आपुनी ए केबलडाल सदे अपना कैमरा तो चार्ज कर टाइप सी नहय बारो गति के एडल चार्जिंग केबल और नेक्स्ट हो गल साइड कर दूँ।
নেক্সট নেক্সটো আপোনাৰ এগালমান মাউণ্ট দিছে চব, মানে বহুত মাউণ্ট দিছে তাত, মই দেখাই আছোঁ এটা এটাকে। এইটো হৈছে এটা মাউণ্ট, এইটো আপোনাৰ কেমেৰাটো হেলমেটত মাউণ্ট কৰিবৰ কাৰণে লাগিব। নেক্সট আপোনাৰ এইটো এটা মাউণ্ট, এইটো দিও আপুনি, এইটো এটা বহুত দৰকাৰী মাউণ্ট হয়। তাৰপাছত দিছে এইবিলাক ঢেৰ দিছে, মই এইখিনি ইয়াত আগলৈ ঢালি দিওঁ, এইখিনি এইটো চাইড কৰি দিওঁ। তো এইটো এটা মাউণ্ট, এইটো মই খুলি পেলাই নেদেখাওঁ বাৰু, গম পাইছেই চাগে আৰু। নেক্সট আপোনাৰ এইটো দুটা টেপ দিছে, যেতিয়া হেলমেটত কেমেৰাটো মাউণ্ট কৰিম তেতিয়া টেপ দুটা খুবেই প্ৰয়োজন হ'ব। নেক্সট আৰু এটা ধুনীয়া বস্তু দিছে, এইটো এইটো হৈছে ছাইড কভাৰ, মানে আপোনাৰ কেমেৰাটোৰ ৱাটাৰপ্ৰুফ কেচিংটো খোলাৰ পিছত আপুনি এইটো ছাইড কভাৰ লগাব পাৰে প্ৰটেকশ্যনৰ কাৰণে। নেক্সট হৈছে এদুটা, এদুটা মাউণ্ট, এদুটাও খুবেই দৰকাৰী হয়, যেতিয়া আপুনি হেলমেটত কেমেৰাটো মাউণ্ট কৰিব তেতিয়া এদুটাৰ খুব প্ৰয়োজন হ'ব, গতিকে মই ভালকৈ ৰাখি দিওঁ। নেক্সট হৈছে এইটো জে বাকল, এইটো এইটো চাওক, এইটো হৈছে জে বাকল, এইটো চৰি, এইটো হৈছে খুবেই দৰকাৰী। এইটো আপোনাৰ যেতিয়া হেলমেটত কেমেৰাটো মাউণ্ট কৰিব তে এইটোৱে মেইন বস্তু আৰু, মানে এইটো দিয়ে আপুনি কেমেৰাটো এডজাষ্ট কৰিব পাৰিব। আৰু নেক্সট হৈছে এইটো চাইকেল মাউণ্ট, আপুনি যদি চাইকেলত আপুনি কেমেৰাটো মাউণ্ট কৰিব বিচাৰে তেন্তে আপোনাৰ এইটো প্ৰয়োজন হ'ব, এইটো চাইকেল মাউণ্ট হয়। নেক্সট এটা মাউণ্ট হৈছে, এইটো এটা মাউণ্ট, এডাল লেচ এডাল দিছে, এডাল কিয় দিছে মই ধৰিব পৰা নাই বাৰু, বাট পিছত চাম এইটো কি ব্যৱহাৰ কৰিব পাৰি। আৰু এটা খুব ধুনীয়া বস্তু দিছে, এখন চাওক, এখন বহুত ধুনীয়া এখন কোমল ক্লথ এখন দিছে, মানে এই ক্লথখন দি আপুনি কেমেৰাৰ লেন্সখন চাফা কৰিব পাৰিব, এইটো বহুত ধুনীয়া বস্তু হয়। আৰু এটা ভাল বস্তু দিছে আপোনাৰ, মই দেখাই আছোঁ এইখন চাওক, এইটো হৈছে আপোনাৰ এই কেমেৰাটো যে দেখিছে ৱাটাৰপ্ৰুফ কেচিংটো, ৱাটাৰপ্ৰুফ কেচিংটোৰ বেক চাইডে চাওক, এইখন এখন আপোনাৰ মানে এখন কভাৰ এটা দিয়া আছে, গতিকে ইয়াৰে এটা এক্সট্ৰা কভাৰ এটাও দি পঠাইছে তেওঁলোকে, গতিকে আপুনি যদি ৱাটাৰপ্ৰুফ কেচিংটো খুলিও দিয়ে আপুনি এক্সট্ৰা কভাৰটো আপুনি লগাব পাৰিব, এইটো বহুত ধুনীয়া বস্তু হয়। তো ফাইনেলি ইমানখিনিয়ে আছিল এক্সেচৰিজ, আৰু বহুতখিনি এক্সেচৰিজ দিছে, মইতো ভবাই নাছিলোঁ যে এটা একশ্যন কেমেৰাৰ লগত ইমানখিনি এক্সেচৰিজ আহিব বুলি, মানে এটা কিমানটা এক্সেচৰিজ আছে, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 প্ৰায় 12-13টামান এক্সেচৰিজ দিছে, গতিকে খুবেই দৰকাৰী হয় এইখিনি। গতিকে আপোনাক দেখালোঁ এছ জে কেমৰ লগত কি কি এক্সেচৰিজ আহিছে, কৰিবৰ কাৰণে এটা এটা ছুইচ আছে, এই ছুইচটো তললৈ দি পেলাই ওপৰলৈ টানি দিলে এইটো কেচিংটো অ'পেন হৈ যাব। তো ফাইনেলি কেমেৰাটো কেচিংটোৰ পৰা ওলাই গ'ল, আৰু কেমেৰাটো হৈছে এইটো চাওক, SJKM 4000 Wi-Fi, এইটো কেমেৰাটো বহুত ধুনীয়া আৰু বহুত হেভি হয় কেমেৰাটো, আৰু বিল্ড কোৱালিটিটো মোৰ বহুত ভাল লাগিছে, বিল্ড কোৱালিটি বহুতেই ধুনীয়া, এইটো কেমেৰাটোৰ বিল্ড কোৱালিটি বহুত ষ্টেণ্ডাৰ্ড হয়, এইটো ওপৰত মানে এটা ৰাবাৰী ফিনিশ এটা দিয়া আছে, আৰু মানে বহুত প্ৰিমিয়াম কোৱালিটিৰ কেমেৰা হয় এইটো। এইটো অন কৰিবৰ কাৰণে এতিয়া আমি এই পাৱাৰ ছুইচটো অন কৰিব লাগিব, এতিয়া পাৱাৰ ছুইচটো অন কৰিলে কেমেৰাটো অন হৈ যাব, তো মই পাৱাৰ ছুইচটো অন কৰিছোঁ আৰু এইটো চাওক কেমেৰাটো অন হৈ গ'ল, এইটো কেমেৰাটো অন হৈ গ'ল, আৰু এইটো কেমেৰাটো দি আপুনি চাওক দেখা পাব, এইটো কেমেৰাটো দি আপুনি মোক দেখা পাই আছে, এইটো বেটাৰী বৰ্তমান ল' আছে গতিকে মই চাৰ্জত দিব লাগিব, বেটাৰী পাৰ্চেণ্টেজটো কম আছে গতিকে মই চাৰ্জত দিম এইটো। এতিয়া মেমৰি কাৰ্ড নাই, এছ ডি কাৰ্ড লগোৱা নাই, গতিকে ইয়াত ৰেকৰ্ডিং কৰিব নোৱাৰিম বাৰু। আৰু এইটো হৈছে ইউ এছ বি কেবুল পৰ্ট এইটো, আৰু এইটো হৈছে এছ ডি কাৰ্ডৰ শ্লট, আৰু এইটো হৈছে বেটাৰী, ইয়াতে বেটাৰী লগাব পাৰি, এই কভাৰটো খোলাৰ পিছতে আপোনাৰ ইয়াত বেটাৰীটো ওলাব, গতিকে এইটোৱে আছিলে এছ জে কেম 4000।
মই আপোনালোকক এইটো হেলমেটত মাউণ্ট কৰাও দেখাম বাৰু। গতিকে ভিডিঅ'টো কেনেকুৱা লাগিল জনাব। আৰু এইটো মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, তো আজি এইটো ফাইনেলি আহি পালে আৰু বহুত এক্সাইটেড হৈ আছোঁ কেমেৰাটো অহাৰ কাৰণে, বহুত ভাল লাগি আছে। আৰু মোৰ চেনেলটোত এতিয়াৰ পৰা আপোনালোকে মটৰ ব্লগিঙৰ ভিডিঅ' দেখা পাব, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটোৰ লগত জড়িত হৈ থাকিব। আৰু এইটো হৈ গ'ল মোৰ হেলমেট, এইটো ষ্টিল বাৰ্ড। এই হেলমেটটো ইয়াৰ পৰা অফলাইন কিনিছোঁ আমাৰ লোকেল মাৰ্কেটৰ পৰা। এইটোৰ প্ৰাইচটো হৈ গ'ল আপোনাৰ 1700 ৰুপিজ ষ্টিল বাৰ্ডৰ হয়। গতিকে এইটোত মই এতিয়া মোৰ একশ্যন কেমেৰাটো মাউণ্ট কৰিম। তো মোৰ হেলমেটটোৰ মানে চিনটো, যোনটো চিনটো অলপমান আপোনাৰ পইণ্টেড হয়, গতিকে এইটো অলপমান এডজাষ্ট কৰিব লাগিব। ইয়াত তাৰমানে যোনটো মাউণ্টটো আছে মোৰ আপোনাৰ কাৰ্ভ মাউণ্টটো মানে ইয়াত যেতিয়া লগাম তেতিয়া আপোনাৰ ইয়াত বহুতখিনি স্পেচ ওলাই থাকে, এইটো অলপ লৰচৰ কৰি থাকিব। সেইকাৰণে আপোনাৰ ইয়াতে মই এম চিল দি পেলাই বস্তুটো ফিক্স কৰি দিম। গতিকে এতিয়া আমি ইয়াত এম চিল লগাব লাগিব। ফাৰ্ষ্ট এম চিলটো উলিয়াই ল'ব লাগিব, দুইটা এম চিল ভালকৈ মিক্স কৰি ল'ব লাগিব দুইটা, নহ'লে আঠাটো ভালকৈ নহ'ব। দুইটা আমি এতিয়া ভালকৈ মিক্স কৰি ল'ম। তো ফাইনেলি এতিয়া মাউণ্টটো লগাম, মাউণ্টৰ টেপটো এৰুৱাই ল'ব লাগিব। ধুনীয়াকৈ মাউণ্টটো বঢ়াই দিম পুৰা সমানে সমানে। আৰু অলপমান এম চিল লগাব লাগিব কিনাৰে কিনাৰে। ফাইনেলি আৰু অলপ এম চিল লৈ লওঁ। ফাইনেলি মোৰ মটৰ ব্লিং ছেটআপ ৰেডি হৈ গ'ল। এইটো চাওক, এইটো এম চিল দি লগাই দিলোঁ, এইটো একদম ধুনীয়াকৈ লাগি গৈছে এম চিল দি। তো ফাইনেলি এইটো লগোৱা হৈ গ'ল। আৰু এইটো 4-5 ঘণ্টামান শুকাবলৈ দিব লাগিব। 4-5 ঘণ্টামান শুকোৱাৰ পিছতে আঠাটো ভালকৈ লাগিব। তো ফাইনেলি মোৰ মটৰ ব্লগিং ছেটআপ ৰেডি, লগাই চাওঁ। তো ফাইনেলি মোৰ মটৰ ব্লগিং ছেটআপ ৰেডি হৈ গ'ল। তো আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিব।